নমস্কাৰ, মই ডাইটিচিয়ান ঋতুমণি। আজি মই আপোনালোকক ক'ম হিডেন চুগাৰৰ বিষয়ে। এনেকুৱা চুগাৰ যিটো আমি একে খালী চকুৰে দেখা নাপাওঁ, আৰু এই চুগাৰেই আমাৰ কিন্তু হেল্থ বহুত বেয়া কৰে। আমাৰ বিভিন্ন ধৰণৰ ৰোগ সৃষ্টি কৰাত এইটোৰ বহুত অৰিহণা আছে। চাহত চেনি নাখাওঁ ঠিকে, কিন্তু আমি জুচ খাওঁ, জুচত কিন্তু চুগাৰ থাকে। চ' নাম্বাৰ ওৱানত ফ্ৰুট জুচ, যিকোনো পেকেটৰ ফ্ৰুট জুচ। নাম্বাৰ টুত আহি যায় ব্ৰেকফাষ্ট চিৰিয়েলছ, কৰ্ণফ্লেক্স হয়, কৰ্ণফ্লেক্স যে খায় তাতেও কিন্তু আমাৰ চুগাৰ থাকে। আপোনালোকে পেকৰ পিছফালে চাব চুগাৰ কিমান গ্ৰাম আছে, আপোনালোকে নিজে গম পাব। মুছলি টাইপৰ বস্তুবিলাক, এইবিলাকতো কিন্তু চুগাৰ বহুত থাকে। আৰু আমি যে ভাল পাওঁ অ'টছ, বা ভাল কওঁ যাক অ'টছ, অ'টছো কিন্তু যিটো আমাৰ ইনষ্টেণ্ট অ'টছ হয় তাতেও কিন্তু বহুত চুগাৰ থাকে, লুকাই থাকে। আৰু ব্ৰেকফাষ্ট অপশ্যন যি দুই নম্বৰত আহি যায় ব্ৰেড, ব্ৰেডতো কিন্তু চুগাৰ লুকাই থাকে আৰু ইয়াত ময়দাও থাকে। এতিয়া আপোনালোকে ক'ব পাৰে মই হোৱাইট ব্ৰেড নাখাওঁ, কিন্তু মই ব্ৰাউন ব্ৰেড খাওঁ। ব্ৰাউন ব্ৰেডতো কিন্তু বহুত চুগাৰ থাকে আৰু ইয়াত বেছিভাগ কালাৰহে থাকে। তাৰপিছত আহি যায় আমাৰ কেটচআপ, কেটচআপ যিটো আমি চচ খাওঁ, সেই চচতো কিন্তু বহুত চুগাৰ থাকে। আমি কিন্তু যেতিয়া ৱেইট লছ কৰিব খোজোঁ বা আমি যিবিলাক চুগাৰ বন্ধ কৰোঁ, কিন্তু চচ আমি কাঢ়ি থাকোঁ। চচটো আমি খাব নালাগে, হিডেন চুগাৰ থাকে। আৰু আমি চাহৰ লগত যে কুকিজ খাওঁ, মানে বিস্কিটছ খাওঁ, যিমানে চুগাৰ ফ্ৰী বিস্কিটছ থাকক তাতে কিন্তু চুগাৰ লুকাই থাকে। যদিও বা আমাক কয় যে এইটো চুগাৰ ফ্ৰী হয়, তেতিয়াও কিন্তু এইটো আৰ্টিফিচিয়েল চুগাৰ ইয়াত যুক্ত হৈ থাকে। যিমান পাৰি বিস্কিটছো এভইড কৰিবলৈ আপোনালোকে ট্ৰাই কৰিব যেতিয়া চুগাৰ এভইড কৰে। আৰু যিবিলাক হেল্থ ড্ৰিংক আছে, যেনেকৈ কমপ্লেন, বনভিটা, আমাৰ হৰলিক্স, এনেকুৱা ড্ৰিংকতো কিন্তু বহুত চুগাৰ লুকাই থাকে।